Namaskar, প্রিয় শিক্ষক শিক্ষয়িত্রীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছো আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোর্স 508ৰ পৰা লোৱা গৈছে আজিৰ পাঠদান কৰিবলগীয়া বিষয়টি হৈছে কৰ্ম শিক্ষাৰ গুৰুত্ব ইম্পৰটেন্স অফ ৱৰ্ক এডুকেচন কৰ্ম শিক্ষাৰ গুৰুত্বৰ বিষয় লৈ যোৱাৰ আগতে আমি প্ৰথমে আহক আলোচনা কৰো কৰ্ম শিক্ষা মানে কি কৰ্ম শিক্ষা এই শব্দ কর্ম আৰু শিক্ষা এই শব্দ দুটাই পোনপ্ৰথমে হোৱাৰাই দিয়ে যে এক এনে শিক্ষাৰ লগত জড়িত হৈ আছে যি শিক্ষায় আমাক কৰ্মৰ জগতলৈ আগ্ৰহী কৰি তোলে আৰু আমাক সক্ৰিয় কৰি ৰাখে অৰ্থাৎ কৰ্ম শিক্ষাৰ ধাৰণা জড়িত হৈ আছে যিকোনো কাৰ্যৰ বা কৰ্মৰ কাৰ্যকৰীকৰণৰ লগত এতিয়া কৰ্ম শিক্ষাৰ প্ৰয়োজনীয়তা কোনখিনিত আহি পৰে বা আমি শিক্ষাৰ জগতলৈ কৰ্ম শিক্ষাৰ ধাৰণাটো কিয় আকোৱালি লোৱাটো উচিত সেই সম্পৰ্কে আমি জনাটো বিশেষকৈ প্ৰয়োজনীয় কৰ্ম শিক্ষা এইভাৱেই প্ৰয়োজনীয় যে আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ মনত বিভিন্ন কিছুমান সুপ্ত প্ৰতিভা লুকাই থাকে বা এনেকুৱা কিছুমান কথা তেওঁলোকে ভাবে বা প্ৰকাশ কৰিবলৈ সুযোগ নাপায় যাৰ ফলত সেই ভাৱবোৰ অৱদমন হৈ থাকে তেওঁলোকৰ মগজুৰ এটা অংশত আৰু সেই অৱদমন হৈ থকা ভাববোৰে বা প্ৰকাশ ভাববোৰ যোনবোৰ প্ৰকাশভংগীৰ অভাৱত তেওঁলোকে অভিব্যক্ত কৰিবলৈ নোৱাৰিলে যাৰ ফলত সেই ভাববোৰে এক নেতিবাচক অৰ্থাৎ ঋণাত্মক দিশলৈ প্ৰৱাহ কৰিবলৈ ধৰে আৰু ইয়াৰ ফলত ছাত্ৰ-ছাত্ৰীৰ মগজুৰ বিকাশ সাধন হোৱাৰ পৰা তেওঁলোক বিৰত থাকে আৰু লগতে তেওঁলোকে সক্ৰিয়ভাৱে যিকোনো ক্ষেত্ৰত আগবাঢ়িবলৈ নোৱাৰে তেওঁলোকৰ মানসিক অৱস্থাৰ লগত সংগতি ৰাখি কৰ্ম শিক্ষা ধাৰণাক যদি আমি আকোৱালি লওঁ তেনেহ'লে শিশুটিয়ে তেওঁলোকৰ মানসিক স্বাস্থ্য সুস্বাস্থ্যৱান কৰাৰ লগতে তেওঁলোকে শাৰীৰিকভাৱে মানসিকভাৱে যিকোনো ক্ষেত্ৰতে নিজকে আগুৱাই লৈ যোৱাৰ লগতে তেওঁলোকে সমাজৰ যিকোনো কামত আগভাগ ল'বলৈ শিকিব আৰু ইয়াৰ ফলত সামাজিক স্বাস্থ্য তেওঁলোকৰ বিকাশ সাধন হ'ব আৰু তেওঁলোকে নিজৰ আৱেগসমূহক এক সুস্থিৰভাৱে প্ৰয়োগ কৰিবলৈ সুবিধা পাব গতিকে কৰ্ম শিক্ষাৰ ধাৰণাই ছাত্ৰ-ছাত্ৰীসকলৰ মাজত এক ধনাত্মক অৰ্থাৎ ইতিবাচক ভাৱৰ ধাৰা কঢ়িয়াই আনে আৰু এই ধনাত্মক বা ইতিবাচক ধাৰণাৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীবোৰে নিজৰ মাজত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহ উদঙাই তুলিবলৈ সক্ষম হয় ইয়াৰ উপৰিও কৰ্ম শিক্ষাৰ ধাৰণাই বৰ্তমান যোনটো আধুনিক শিক্ষা ব্যৱস্থাৰ ধাৰণা যাক আমি কওঁ শিশু কেন্দ্ৰিক শিক্ষণ ব্যৱস্থা সেই শিশু কেন্দ্ৰিক শিক্ষণ ব্যৱস্থাক আঁকোৱালি ল'বলৈ সক্ষম হয় কিয়নো শিশু কেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ প্ৰধান উদ্দেশ্য হৈছে শিশুক ব্যক্তিৰ স্বাধীনতা প্ৰদান কৰা অৰ্থাৎ শিশুক ব্যক্তিৰ স্বাধীনতা প্ৰদান কৰিবলৈ যাওঁতে শিশুক এটা উপযুক্ত প্লেটফৰ্ম দিব লাগিব যোনটো প্লেটফৰ্মৰ জৰিয়তে শিশুৱে নিজৰ প্ৰতিভাসমূহ উদঙাই তুলিবলৈ সক্ষম হ'ব আৰু এই ক্ষেত্ৰত কৰ্মশিক্ষাই শিশুটিক সুযোগ দিবলৈ প্ৰয়াস কৰে আৰু এই ক্ষেত্ৰত আমি কৰ্মশিক্ষাৰ ধাৰণাক অৰ্থাৎ কৰ্মশিক্ষাৰ গুৰুত্বক নুই কৰিব নোৱাৰোঁ এতিয়া আহক কিছুমান কৰ্মশিক্ষাৰ লগত জড়িত বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰোঁ মগজু আৰু হস্ত বা হাতৰ মাজত সমন্বয় স্থাপন কৰে শিক্ষাৰ লগত জড়িত কৰ্মৰ সামাজিক প্ৰয়োজনীয়তা আৰু সৎ ব্যৱহাৰৰ লগত জড়িত শাৰীৰিক পৰিশ্ৰম কৰ্ম শিক্ষা হৈছে শিকন প্ৰক্ৰিয়াৰ এক গুৰুত্বপূৰ্ণ ক্ষেত্ৰ ই হৈছে এক স্পষ্ট ধাৰণা যাৰ লগত জড়িত হৈ আছে উপযোগিতামূলক সেৱা কাৰ্য আৰু সম্প্ৰদায়ৰ লগত জড়িত উৎপাদনমূলক কাৰ্য ই লাৰ্ণিং বাই ডুইং নীতিৰ আধাৰত প্ৰতিষ্ঠিত এক শিকন প্ৰণালী এতিয়া আহক আমি আলোচনা কৰোঁ কৰ্ম শিক্ষাৰ বিভিন্ন সুবিধাসমূহ সমস্যা সমাধান কৰিব পৰা ক্ষমতাৰ বিকাশ সাধন কৰাৰ লগতে যুক্তি বিচাৰ বিবেচনাৰে নিজৰ নিজৰ সিদ্ধান্ত ল'ব পৰাৰ কৌশলৰ বিকাশ সাধন কৰায় এই শিক্ষাৰ ফলাফল পাঠ্যক্ৰমৰ সকলো বিষয়ৰ লগত সাঙুৰ খাই আছে ইয়াৰ আধাৰ হৈছে ছাত্ৰ-ছাত্ৰীৰ ইচ্ছা প্ৰয়োজনীয়তা আৰু সামৰ্থ্যতা শিক্ষাৰ বিভিন্ন স্তৰৰ লগত জড়িত হৈ এই শিক্ষাৰ ধাৰণাই ছাত্ৰ-ছাত্ৰীৰ দক্ষতাৰ বিকাশ সাধনত সহায় কৰে কৰ্মশিক্ষাৰ সুবিধাৰ ভিতৰত প্ৰথম সুবিধাটোত উল্লেখ কৰা গৈছে যে কৰ্মশিক্ষাৰ ধাৰণাই অৰ্থাৎ কৰ্মশিক্ষাৰ জৰিয়তে এটি শিশুৱে বা ছাত্ৰ-ছাত্ৰীয়ে নিজৰ যুক্তি বিচাৰ বিবেচনাৰে যিকোনো সিদ্ধান্ত ল'বলৈ সক্ষম হয় বা যিকোনো সমস্যা সমাধান কৰিবলৈ তেওঁলোকৰ ইচ্ছুক হৈ থাকে বা তেওঁলোক যিকোনো সমস্যাৰ সন্মুখীন হ'বলৈ যিকোনো ক্ষেত্ৰতে নিজকে আগুৱাই লৈ যাবলৈ সক্ষম হয় কাৰণ
কর্ম শিক্ষার ধারণা হৈছে এনে এক ধারণা যি ধারণাত শিশু বা ছাত্রছাত্রীসকলক ব্যক্তি স্বাধীনতা প্রদান করা হয় আর শিক্ষকজনে কেবল নিরীক্ষকর ভূমিকাহে পালন করে গতিকে শিশুয়ে নিজের কর্মটো বা নিজক ভগাই দিয়া যিটো কর্ম সেই কর্মর কার্যকরীকরণের বাবে সকলোখিনি সমল নিজের সন্মুখত রাখি কর্মটো কেনেকৈ সমাপ্ত করব লাগিব সকলোখিনি ধারণা শিশুটি নিজেই আহরণ করে আর এই ক্ষেত্রত শিশুর দক্ষতার বিকাশ সাধন হওয়ার লগতে শিশুটি যিকোনো ক্ষেত্রতে সমাজের নিজকে আগত রাখবলে ইচ্ছুক হয়ে পড়ে যার ফলত শিশুর মাজত সমস্যা সমাধান করবা ক্ষমতার বিকাশ সাধন হওয়ার লগতে শিশুটির মনত আত্মদৃঢ় বিশ্বাসের ভাবও জাগ্রত হবলে ধরে আর কর্মশিক্ষার ধারণা অকল হাতৰ কামৰ লগত জড়িত ধারণা নহয় কর্মশিক্ষা পাঠ্যক্রমৰ সকলো বিষয়ৰ লগতে সাঙুৰ খাই আছে অর্থাৎ কর্মশিক্ষা বা কর্মত জড়িত কৰাবলৈ শিশুসকলক আমি বিভিন্ন বিষয়ৰ লগত জড়িত বিভিন্ন কর্মসমূহ চিনাক্ত বা নির্বাচন করে উলিয়াই শিশুসকলক কর্মত লিপ্ত করাব পৰা যায় অর্থাৎ ধৰি লওক বিজ্ঞানৰ যিকোনো এটা প্ৰজেক্টেই হোক বা প্রকল্প হোক নির্বাচন করে উলিয়াই সেই প্রকল্পটুত যদি আমি শিশুসকলক নিয়োগ করাও ইও কর্মশিক্ষার ভিতরতে পড়ব আর ইয়ার উপরে কর্মশিক্ষায় শিক্ষার আধার হৈছে ছাত্র ছাত্রীর ইচ্ছা তেওঁলোকৰ প্রয়োজনীয়তা আর সামর্থ্যতা অর্থাৎ কর্মশিক্ষার ধারণার জড়িয়ে শিশুসকলের মনত লুকাই থাকা যেহেতু যিকোনো প্রতিভাসমূহ উদঙাই তুলিবলৈ শিক্ষকজন সক্ষম হয় আর ইয়ার ফলত শিক্ষকজন এই ক্ষেত্র লাভবান হয় যে শিশুর যিকোনো ইচ্ছা আশা আকাঙ্ক্ষা অর্থাৎ শিশুজনক বুঝিবলৈ সহজ করে তোলে গতি কর্মশিক্ষার ধারণার জড়িয়ে বিদ্যালয়ের ছাত্র ছাত্রীসকলক সক্রিয় করার শিক্ষক সকলেও মাজত ছাত্র ছাত্রী আর শিক্ষকর মাজত এক গভীর সমন্বয় স্থাপন করবলৈ সক্ষম হয় আর ই শিক্ষার বিভিন্ন স্তরের জড়িত হয়ে আছে ইয়ার উপরও কর্মর ক্ষেত্রলৈ আগ্রহী করে তোলে কর্মর কার্যকরীকরণের জড়িত বিভিন্ন সঁজুলি পদ্ধতি আর সমলর সংযোগ বা চিনাক্তকরণত সহায় করে সম্প্রদায়ের বিভিন্ন কার্য সেয়ার জড়িত অভিজ্ঞতা আহরণত সহায় করে কর্মর জগৎখনের চিনাকি করাই দিয়ে গতি কর্মশিক্ষার ধারণায় শিশুসকলক কর্মর ক্ষেত্রলৈ আগ্রহী করে তোলে অর্থাৎ মাজত এক প্রতিযোগিতামূলক ভাবর সৃষ্টি করার যিকোনো কর্মর প্রতি যদি শ্রদ্ধা বা এটি কর্ম কেনক সুকলমে নিয়ারিক পরিচালনা করবেন এই ক্ষেত্রত আগ্রহী করে তোলার কর্মর জগৎখন কর্ম জগৎ মানে কি বা কর্মর প্রয়োজনীয়তা কি সেই সম্পর্কে উপলব্ধি করবলেক সক্ষম করায় আর ইয়ার উপরও কর্মর কার্যকরীকরণের বিভিন্ন সমলর প্রয়োজন হয় বা সা সঁজুলির প্রয়োজন হয় গতি এই শিক্ষার জড়িয়ে শিশুবুরে যিকোনো সঁজুলির উপযুক্ত ব্যবহার করবলে শিকিব আর অযথা যিকোনো সামগ্রী বা বস্তু কেতিয়াও অপব্যবহার নকরে কারণ কর্মর মূল্য বুঝবলৈ লয় আর ইয়ার উপরও কর্মর জগৎখনের যেহেতু চিনাকি হয়ে পড়ে গতি ইয়ার জড়িত বিভিন্ন সেবা কার্যসমূহকো শ্রদ্ধার গ্রহণ করবলৈ লয় আর কর্মশিক্ষা ধারণা সদায় উৎপাদন আর সেবা কার্যর জড়িত হয়ে আছে এতিয়া আহক আমি আলোচনা করো কর্মশিক্ষার কৃতকার্যতার জড়িত বিভিন্ন গুণসমূহ মুক্ত বিচার বিবেচনা সম্পন্ন ব্যক্তি কর্মর প্রতি নর্মতা আর শ্রদ্ধা ধনাত্মক সম্পর্কর সংযোগ সাধন সম্প্রদায় আর বিদ্যালয়ের মাজত সহযোগিতার ভাব সৃজনশীল সম্পন্ন প্রতিভার অধিকারী কর্মশিক্ষার কৃতকার্যতার জড়িত গুণসমূহর ভিতর প্রথম গুণ হিসাবে বিবেচনা করা হয়েছে কর্ম শিক্ষাক ফলপ্রসূ করবলৈ যাওঁতে ব্যক্তিজন অর্থাৎ ছাত্রই হোক বা ছাত্রীয়ে হোক তেওঁলোক মুক্ত বিচার বিবেচনা সম্পন্ন ব্যক্তি হব লাগিব কিয়নো কর্ম শিক্ষার ধারণার কর্মসমূহক কার্যকরী করিবৰ বাবে এক মুক্ত বিচার বিবেচনা সম্পন্ন ব্যক্তির প্রয়োজন কিয়নো ই যেহেতু সৃজনশীলতার জড়িত হয়ে আছে অর্থাৎ নতুনত্বর জড়িত হয়ে আছে বা কর্মর প্রতি শ্রদ্ধা বা ভক্তি থাকিব লাগিব কিয়নো তেতিয়াহে কর্মটো কার্যকরীকরণ করবলৈ ইচ্ছুক হয়ে পড়ব আর তার লগতে কর্ম ফলাফল সদায় যেহেতু সেবা কার্য বা উৎপাদনের জড়িত হয়ে আছে সকলোখিনি বুঝ লবলৈ সক্ষম হব পাৰিব লাগিব আর ইয়ার উপরেও ধনাত্মক সম্পর্কর সংযোগ সাধন করবলৈ পাৰিব লাগিব অর্থাৎ কর্মত লিপ্ত হওয়ার পিছত কর্মর জড়িত গোটেইখিনি ধারণা আয়ত্ত করে লব লাগিব আর কর্মর
ধারণা যে একতা সহযোগিতা সমন্বয় সাধন ইত্যাদির লগত জড়িত হয়ে আছে সকলোখিনি তেও উপলব্ধি করবলৈ সক্ষম হব লাগিব গটিকে কর্মৰ শিক্ষাৰ কৃতকার্যতা করিবৰ বাবে ব্যক্তিজন মুক্ত বিচার সম্পূর্ণ ব্যক্তি হওয়ার লগতে তেও কর্মৰ প্রতি শ্রদ্ধা দি আৰু তেও সৃজনশীল সম্পূর্ণ প্রতিভার অধিকারী হব লাগিব অর্থাৎ তেও সকলো কর্মতে নতুনত্বৰ সন্ধান পাব লাগিব বা নতুনত্বৰ সন্ধানৰ উমান লৈহে তেও এই কর্মত লিপ্ত হব লাগিব তেতিয়াহে কর্মৰ শিক্ষাৰ কৃতকার্যতা সমূহ ফলপ্রসূ হব এতিয়া ইতিমধ্যে কৰা আলোচনাৰ পৰা আমি অবগত হলো যে কর্ম শিক্ষা ধারণা জড়িত হয়ে আছে উৎপাদন আৰু সেৱা কাৰ্যৰ লগত ইয়াৰ উপৰিও কর্ম শিক্ষাৰ ধারণার জড়িয়ে আমি ছাত্র ছাত্রীসকলৰ মাজত থকা বিভিন্ন সৃজনশীল ক্ষমতাসমূহ উদ্ভাবন কৰিবলৈ সক্ষম হওঁ আৰু ইয়াৰ উপৰিও এই শিক্ষায়ে শিশুসকলক সক্রিয় কৰি ৰখাত সহায় কৰে তেওঁলোকৰ মনত আত্মবিশ্বাসৰ ভাব সৃষ্টি কৰাত সহায় কৰে গতিকে কর্ম শিক্ষাৰ গুৰুত্বক আমি বিদ্যালয় পর্যায়ত বা শিক্ষানুষ্ঠানের ক্ষেত্রত কেতিয়াও নুই করব নোৱাৰো কিয়নো কর্ম শিক্ষার গুরুত্ব জড়িত হয়ে আছে বিভিন্ন ক্ষেত্রর লগত অর্থাৎ শিশুর সর্বাঙ্গীন বিকাশ সাধনের লগত কর্ম শিক্ষার ধারণা জড়িত হয়ে আছে এতিয়া আহক আমি আলোচনা করো অলপ থুলমূলকৈ কর্ম শিক্ষার গুরুত্বর বিষয় শরীর অঙ্গ সঞ্চালনের লগত জড়িত প্রয়োজনীয়তা সমূহ পূরণ করে এক নিয়মীয়া অভ্যাস আৰু ইতিবাচক মনোভাৱৰ বিকাশ সাধন কৰে মানুহ আৰু পৰিৱেশৰ মাজত এক সচেতনতামূলক সম্পৰ্ক স্থাপনত সহায় কৰে শাৰীৰিক কৰ্ম আৰু পৰিশ্ৰমৰ প্ৰতি গুৰুত্ব সম্পৰ্কে উপলব্ধিকৰণৰ বিকাশ সাধন কৰে সামাজিকভাৱে প্ৰৱণতাবোধ আৰু বিভিন্ন মূল্যবোধৰ ভাৱ সৃষ্টিত সহায়ক হয় যেনে নিয়মানুবর্তিতা সাফ চিকুণতা আত্মনিয়ন্ত্রণ শৃঙ্খলাবদ্ধতা কর্তব্যপ্রিয় সেবা কার্যর প্রতি উদার মনোভাব দায়িত্বশীল কঠোর পরিশ্রমী সমান অধিকারের প্রতি সচেতনতা গতিকে কর্মর শিক্ষার ধারণা যেহেতু উৎপাদন আর সেবা কার্যর লগত জড়িত হয়ে আছে গতিকে সেবা কার্যর ধারণায় এইটাই ইঙ্গিত দিয়ে যে ই শিশুসকলৰ বা ছাত্র ছাত্রীসকলৰ মাজত বিভিন্ন সামাজিক প্রবণতাবোধসমূহ জাগ্রত করাত সহায় করে যেনেকৈ নিয়মানুবর্তিতা অর্থাৎ তেওঁলোকে যেতিয়া কর্মৰ প্রতিটো স্টেপে হোক বা প্রতিটো কাম যেতিয়া সুকলমে পরিচালনা কৰিবলৈ যাব কিছুমান নিয়মানুবর্তিতা তেওঁলোকে রক্ষা করে লেহে কামটো সফল হব এই ক্ষেত্রত শিক্ষকজনে তেওঁলোকক বিভিন্ন নির্দেশনাসমূহ দিব লাগিব যে এটা কর্ম সিদ্ধির ক্ষেত্রত কেনেকুৱা ধৰণৰ আমি স্টেপ লব লাগে বা কেনেকুৱা ধৰণৰ পৰ্যায়ক্ৰমে আমি এটি কৰ্মক সফলতা এটি কৰ্মৰ কাৰ্যকৰীকৰণ কৰিব পাৰোঁ শিক্ষকজনে যেতিয়া শিশুসকলক সকলোখিনি কথা বুজাই দিব তেতিয়া শিশুসকলৰ মনত কৰ্ম যিটো নিয়মানুবৰ্তিতাৰ ভাৱ অৰ্থাৎ তেওঁলোকে ডিচিপ্লিন মেইনটেইন কৰিব পাংচুৱেলিটি জৰিয়তে কেনেকৈ এটা কাম কৰিব পাৰি সেইটো শিকাৰ লগতে তেওঁলোকে নিজৰ জীৱনতো বিভিন্ন ধৰণৰ আত্মনিয়ন্ত্ৰণ মূলক ভাব সৃষ্টি করে নিজের কর্মসমূহ কারো সহায় নোলাক নিজেই করবলে শিকিব আর যার ফলত মাজত আত্মসচেতনতার ভাব সৃষ্টি হওয়ার লগতে আত্মদৃঢ় বিশ্বাসও মাজত সৃষ্টি হবলে ধরে ইয়ার উপরও কর্ম শিক্ষায় অকল সক্রিয় করার শিক্ষায় নিদিয়ে কর্ম শিক্ষার ধারণা জড়িত হয়ে আছে বিভিন্ন কর্মর লগত যে স্বাস্থ্য কেনেকৈ সুনিয়ন্ত্রিত বা সুস্বাস্থ্যবান ব্যক্তির অধিকারী কেনেকৈ হব পাৰি সেই সম্পর্কেও জ্ঞান দিয়ে কর্ম শিক্ষার ধারণায় ইয়ার উপরও সাফ চিকুণতা বা পরিষ্কার পরিচ্ছন্নতাকৈ কেনেকৈ থাকিব লাগে সেই বিষয়েও অবগত করায় আর লগতে শিশুসকলের দৈনন্দিন জীবনের প্রয়োজনীয় যিকোনো সামগ্রীসমূহ নিজে যাতে নিজের প্রয়োজনসমূহ পূরণ করব পাৰে সেই বুৰৰ ওপৰতো কৰ্ম শিক্ষাৰ ধাৰণাই শিক্ষা দিয়ে যেনেকৈ চিলাই কাম হওক বা হাতৰ কাম বা কেনেকৈ নিজৰ প্ৰয়োজনীয় সমলসমূহ যোগাৰ কৰিব পাৰি ইত্যাদি সৰু সৰু কথা কিছুমানো কৰ্ম শিক্ষাৰ ধাৰণাই শিকায় যাৰ ফলত শিশুসকলক মাজত আত্মনিয়ন্ত্ৰণৰ ভাৱ জাগ্ৰত হ'বলৈ ধৰে আৰু লগতে যিকোনো ক্ষেত্ৰতে আত্মদৃঢ় বিশ্বাস আহিবলৈ ধৰে আৰু লগতে শৃংখলাবদ্ধতাভাৱে বা নিয়াৰিকৈ কাম কৰিবলৈ শিকায় কৰ্ম শিক্ষাৰ ধাৰণাই আৰু কৰ্তব্যপ্ৰিয় অৰ্থাৎ নিজৰ কৰ্মৰ প্ৰতি যেতিয়া শ্ৰদ্ধা আহিব বা নিজৰ কৰ্মটো যেতিয়া কাৰ্যকৰীকৰণ কৰিবলৈ তেওঁলোক সক্ৰিয় হৈ পৰিব তেতিয়া তেওঁলোকৰ মাজত কৰ্মৰ প্ৰতি বা নিজৰ দায়িত্বৰ প্ৰতি দায়িত্বশীল মনোভাৱ তেওঁলোকৰ মনত
অটোমেটিকেলি আহিবলৈ ধৰিব বা নিজে নিজে আহিবলৈ ধৰিব গতিকে কৰ্ম শিক্ষা ধাৰণায়ে বিভিন্ন ধৰণৰ সামাজিক প্ৰৱণতাসমূহ সৃষ্টি কৰাত সহায় কৰে অৰ্থাৎ আমি ইয়াকে ক'ব পাৰোঁ যে সেৱা কাৰ্যৰ প্ৰতি বিভিন্ন উদাৰ মনোভাৱ সৃষ্টি কৰাত এই শিক্ষাই সহায় কৰে আৰু লগতে কঠোৰ পৰিশ্ৰমী হ'বলৈও শিকায় আৰু সমান অধিকাৰৰ প্ৰতি সচেতনতাৰ ভাৱ সৃষ্টি কৰায় গতিকে বিভিন্ন সামাজিক প্ৰৱণতাৰ ভিতৰত নিয়মানুৱৰ্তিতা চাফ চিকুণতা আত্মনিয়ন্ত্ৰণ শৃংখলাবদ্ধতা কৰ্তব্যপ্ৰিয় সেৱা কাৰ্যৰ প্ৰতি উদাৰ মনোভাৱ দায়িত্বশীল কঠোৰ পৰিশ্ৰমী সমান অধিকাৰৰ প্ৰতি সচেতনতা ইত্যাদি সকলোবোৰ সামাজিক ভাৱ শিশুসকলৰ বা ছাত্ৰ ছাত্ৰীসকলৰ মনত আনিবলৈ সক্ষম কৰাই এই কৰ্মশিক্ষাৰ ধাৰণাই ইয়াৰ উপৰিও স্বাস্থ্যৰ লগত জড়িত বিভিন্ন সূচনাসমূহ দিয়াত সহায় কৰে কৰ্মশিক্ষাৰ ধাৰণাৰ জৰিয়তে সম্প্ৰদায় বা সমাজখন নিয়াৰিকৈ পৰিচালনা কৰাৰ লগতে চাফ চিকুণভাৱে ৰাখিবলৈ সহায় কৰে এই শিক্ষাই ছাত্ৰ ছাত্ৰীৰ আত্মপ্ৰকাশক গুৰুত্ব দি শিশুৰ সৃজনশীল প্ৰতিভাসমূহক অধিক গুৰুত্ব প্ৰদান কৰে ঐতিহাসিক সমলসমূহক সংৰক্ষণ কৰাৰ লগতে বিভিন্ন সংস্কৃতিৰ সমলসমূহৰ উপযুক্ত ব্যৱহাৰ কৰিবলৈ শিকায় শিশুসকলৰ মনত একতা আৰু দলীয় নেতৃত্বৰ মনোভাৱ জাগ্ৰত কৰাত সহায় কৰে জীৱন নিৰ্বাহৰ বিভিন্ন কৌশলসমূহৰ বিকাশ সাধনত সহায় কৰে কৰ্মৰ লগত শিক্ষাৰ সম্পৰ্ক স্থাপনত সহায় কৰে বিদ্যালয় আৰু সম্প্ৰদায়ৰ মাজত এক ইতিবাচক সম্পৰ্ক স্থাপনত সহায় কৰে এই শিক্ষাই শিল্পীসকলক তেওঁলোকৰ ভাৱ অনুভূতিবোৰক প্ৰকাশ কৰিবলৈও সুযোগ প্ৰদান কৰে গতিকে আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে কৰ্মশিক্ষাৰ ধাৰণাই বিভিন্ন সামাজিক প্ৰৱণতাসমূহ সৃষ্টি কৰাৰ লগতে বিভিন্ন শিশুসকলৰ মাজত অনুশোচনা দিবলৈ সক্ষম কৰায় বা কেনেকৈ চাফ চিকুণ হৈ থাকিব পাৰি বা স্বাস্থ্যৰ ধাৰণা সম্পৰ্কে শিশুসকলক অৱগত কৰায় গতিকে কৰ্মশিক্ষাৰ ধাৰণাই শিশুৰ সৰ্বাংগীন বিকাশ সাধনত সহায় কৰে শাৰীৰিকভাৱে মানসিকভাৱে আৱেগিকভাৱে বা সামাজিকভাৱে কেনেকৈ নিজকে স্বাস্থ্যৱান কৰি ৰাখিব পাৰি সেই সম্পৰ্কে ধাৰণা দিবলৈ সক্ষম কৰায় এই কৰ্মশিক্ষাৰ ধাৰণাই আৰু ইতিমধ্যে আলোচনা কৰাই গৈছে যে কৰ্মশিক্ষাৰ ধাৰণাই ছাত্ৰ ছাত্ৰীসকলৰ মাজত আত্মদৃঢ় বিশ্বাস বৃদ্ধি কৰি তেওঁলোকৰ মনৰ ভিতৰত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহক উদঙাই তোলে অৰ্থাৎ যোনবোৰ ছাত্ৰ ছাত্ৰীৰ সৃজনশীল প্ৰতিভা সম্পন্ন অৰ্থাৎ যিবোৰ ছাত্ৰ ছাত্ৰীক ক্ৰিয়েটিভ চাইল্ড বুলি আমি কওঁ সেই সকলোবোৰ ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ প্ৰতিভাসমূহ জাগ্ৰত কৰাত বা শিক্ষকজনে সেইবোৰ চিনি ওলোৱাত সহায় কৰে এই কৰ্মশিক্ষাৰ ধাৰণাই গতিকে শিক্ষকজনক এই ক্ষেত্ৰত কৰ্মশিক্ষাৰ ধাৰণাই সহায় কৰে যে এটা শ্ৰেণীকোঠাৰ মাজৰ পৰা সৃজনশীল ব্যক্তি সম্পন্ন সৃজনশীল প্ৰতিভাসম্পন্ন ছাত্ৰ ছাত্ৰীসমূহক বিচাৰি উলিওৱাত আৰু ইয়াৰ লগতে এটি কৰ্ম যেতিয়া কাৰ্যকৰীকৰণ কৰিব যাব তেতিয়া বিভিন্ন সঁজুলি সমল ইত্যাদিৰ প্ৰয়োজন হয় আৰু কৰ্মশিক্ষাৰ ধাৰণা যিহেতু সম্প্ৰদায় সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে বা বিভিন্ন সংস্কৃতিৰ সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে গতিকে ই কৰ্মশিক্ষাৰ ধাৰণাই ঐতিহাসিক সমলবোৰক সংৰক্ষণ কৰি সেইবোৰৰ উপযুক্ত ব্যৱহাৰকৰণতো সহায় কৰে আৰু ইয়াৰ উপৰিও শিশুসকলৰ মাজত একতা দলীয় মনোভাৱ সহযোগিতাৰ ভাৱ সৃষ্টি কৰাতো সহায় কৰে আৰু জীৱন নিৰ্বাহৰ বিভিন্ন কৌশলসমূহৰ বিকাশ সাধনত এই শিক্ষাই সহায় কৰে অৰ্থাৎ এই শিক্ষাৰ জৰিয়তে শিশুসকলৰ মনত বৃত্তিমূলক শিক্ষাৰ ধাৰণা বিকাশ সাধন হ'বলৈ ধৰে আৰু এই শিক্ষাৰ ধাৰণাই শিশুসকলৰ সন্মুখত এক নতুন পথৰ অৰ্থাৎ তেওঁলোকৰ মনত এইটো আত্মদৃঢ় বিশ্বাস আনিবলৈ সক্ষম কৰায় যে বিভিন্ন কৰ্মৰ জৰিয়তেও তেওঁলোকে নিজৰ জীৱিকা নিৰ্বাহৰ পথ বিচাৰি উলিয়াব পাৰিব অৰ্থাৎ তেওঁলোক যোনটো কৰ্মত বেছিকৈ পাকৈত সেই কৰ্মটোকে তেওঁলোকে সাৰোগত কৰি বা সেই কৰ্মটোক আগত ৰাখি তেওঁলোকে যদি নিয়াৰিকৈ সুশৃংখলভাৱে নিজৰ জীৱিকাৰ পথ বিচাৰি উলিয়াই তেনেহ'লে তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত হ'ব গতিকে কৰ্মশিক্ষাৰ ধাৰণাই বৃত্তিমূলক শিক্ষাৰ ধাৰণাৰো এক নতুন পথৰ উমান ল'বলৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত তেওঁলোকৰ মনত এই ধাৰা আনিবলৈ সক্ষম কৰায় আৰু যিহেতু কৰ্মশিক্ষা শিক্ষাৰ লগতে জড়িত এক ধাৰণা গতিকে এই শিক্ষাৰ কৰ্ম আৰু শিক্ষাৰ জগতখনৰ লগত এক সম্পৰ্ক স্থাপনত সহায় কৰে আৰু এই শিক্ষাৰ জৰিয়তে শিল্পীসকলে তেওঁলোকৰ বিভিন্ন মনৰ ভাৱ অনুভূতিসমূহ প্ৰকাশ কৰিবলৈ সক্ষম হয় কিয়নো আমি আমাৰ মনৰ ভাৱ অনুভূতিসমূহ প্ৰকাশ কৰিবলৈ ভাষাক মাধ্যম হিচাপে লওঁ কিন্তু সেই ভাষাক মাধ্যম হিচাপে ল'লেই আমি আমাৰ মনৰ অনুভূতিসমূহ প্ৰকাশ কৰা
নহয় অৰ্থাৎ সম্পূৰ্ণ প্ৰকাশ কৰা নহয় কিন্তু সেই মনৰ ভাৱসমূহক যদি আমি হাতে কামে লাগি কাৰ্যত পৰিণত কৰাও তেনেহলে এটো বেছিকৈ ফলপ্ৰসূ হ'ব বুলি ধাৰণা কৰিব পাৰি গতিকে শিল্পীবোৰে যেতিয়া তেওঁলোকৰ মনৰ ভাৱ অনুভূতিসমূহ মনত অৱদমন হৈ থাকে আৰু সেই অৱদমন হৈ থকা ভাৱসমূহক তেওঁলোকে যেতিয়া বিভিন্ন কৰ্মৰ জৰিয়তে সমাজত উপস্থাপন কৰে ইয়াৰ ফলত সমাজৰ লাভ হোৱাৰ লগতে তেওঁলোকেও তেওঁলোকৰ মনৰ শক্তিসমূহক সমাজৰ ধনাত্মক দিশত সমাজখনক ধনাত্মক দিশত আগুৱাই নিবলৈ সুযোগ পায় গতিকে শিল্পীসকলক আঁকোৱালি লয় এই কৰ্মশিক্ষাৰ ধাৰণাই গতিকে আজিৰ পাঠ্যক্ৰমৰ জৰিয়তে আমি ইয়াকেই গম পালোঁ যে কৰ্মশিক্ষাৰ ধাৰণা বৰ্তমান শিক্ষা ব্যৱস্থাত অতিকৈ প্ৰয়োজনীয় এই কৰ্মশিক্ষাৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত তেওঁলোকৰ মনৰ ভিতৰত লুকাই থকা বিভিন্ন প্ৰতিভাসমূহক উদঙাই তোলাৰ লগতে তেওঁলোকৰ মনত আত্মদৃঢ় বিশ্বাস সৃষ্টি কৰিবলৈ সক্ষম হওঁ ইয়াৰ উপৰিও এই কৰ্মশিক্ষাৰ ধাৰণাই বৰ্তমান শিক্ষা ব্যৱস্থাৰ যোনটো শিশুকেন্দ্ৰিক ধাৰা সেই ধাৰাটোকো সফল কৰিবলৈ সক্ষম কৰায় কিয়নো শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ ধাৰণা জড়িত হৈ আছে ব্যক্তিৰ স্বাধীনতাৰ লগত আৰু এই কৰ্মশিক্ষাৰ ধাৰণাই শিশুসকলক সম্পূৰ্ণ ব্যক্তিৰ স্বাধীনতা প্ৰদান কৰি শিশুসকলক কৰ্মৰ জগতখনলৈ চিনাকি কৰাই দি তেওঁলোকৰ মাজত বিভিন্ন বৃত্তিমূলক ধাৰাৰ অৰ্থাৎ বিভিন্ন কৰ্মৰ লগত তেওঁলোকক চিনাকি কৰাই দিয়ে আৰু ইয়াৰ উপৰিও এই কৰ্মশিক্ষাৰ জৰিয়তে শিশুসকলে সমাজত নিজৰ আৱেগিকতাক নিয়ন্ত্ৰণ কৰি সমাজৰ বিভিন্ন সমস্যাৰ লগত মুখামুখি হ'বলৈও তেওঁলোকৰ মনত আত্মদৃঢ় বিশ্বাস জাগ্ৰত কৰাত সহায় কৰে গতিকে কৰ্মশিক্ষাৰ ধাৰণাই শিশুৰ সৰ্বাংগীন বিকাশৰ লগত জড়িত হৈ আছে আৰু এই কৰ্মশিক্ষাৰ ধাৰণাই শিশুৰ মানসিক শাৰীৰিক স্বাস্থ্যৰ বিকাশ সাধন কৰাৰ লগতে শিশুক আৱেগিকভাৱে আৰু সামাজিকভাৱে দৃঢ় ব্যক্তি হিচাপে গঢ়ি তোলাত সহায় কৰে আৰু যাৰ ফলত শিশুৱে নিজৰ প্ৰতিভাসমূহক সমাজৰ ধনাত্মক সেৱা কাৰ্যৰ লগত জড়িত কৰাবলৈ সক্ষম হয় গতিকে বৰ্তমান শিক্ষা ব্যৱস্থাত কৰ্মশিক্ষাৰ গুৰুত্বক আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ কৰ্মশিক্ষাৰ জৰিয়তে এটি শিশুৰ শাৰীৰিক মানসিক সামাজিক আৰু আৱেগিক স্বাস্থ্যক বিকাশ সাধন কৰাৰ লগতে এটি শিশুৱে এই শিক্ষাৰ জৰিয়তে তেওঁ ব্যক্তিৰ স্বাধীনতাক এক বিশেষ স্থান দি শিশুৰ বিভিন্ন লুপ্ত প্ৰতিভাসমূহৰ বিকাশ সাধন কৰিবলৈ সহায় কৰায় এই শিক্ষাৰ জৰিয়তে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত এক গভীৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঠনত সহায়ক হয় গতিকে কৰ্মশিক্ষাৰ ধাৰণা অতিকৈ প্ৰয়োজনীয় বৰ্তমান শিক্ষা ব্যৱস্থাত গতিকে আমি সমাজখনক যদি এক ধনাত্মক দিশলৈ নিবলৈ বিচাৰিছোঁ তেনেহ'লে শিশুৰ মনত অৱদমন হৈ থকা বিভিন্ন শক্তিসমূহক ধনাত্মক দিশত নিবৰ বাবে আমি কৰ্মশিক্ষাক আঁকোৱালি লোৱাটো উচিত ধন্যবাদ